5 ঘণ্টা ধৰি হোটেল লিলিত গুৰুত্বপূৰ্ণ বৈঠক বিৰোধী ঐক্যমঞ্চৰ বিৰোধী ঐক্যমঞ্চৰ বৈঠকত সুপ্ৰিম স্যাক্রিফাইস কৰিবলৈ হাজু হৈছে অখিল গগৈ আমি সকলোৱে সুপ্ৰিম স্যাক্রিফাইসৰ কাৰণে প্ৰস্তুত হ'ব লাগিব আৰু আমি ৰাইজৰ দলে নিজে কেতো নিদৰ্শন আমি কৰ্ণধাৰ পাতি নিদৰ্শন দেখুৱাই দিছো যে আমি সুপ্ৰিম স্যাক্রিফাইসৰ কাৰণে প্ৰস্তুত দেখিব পোৱা গৈছে আটাইকেইটা দলৰ উমৈহতীয়া যিখন বৈঠক সেই বৈঠকত তেখেতসকলে সহাৰ্দমূলক খুলি তেখেতসকলে দাবী কৰিছে আৰু একেদৰে উল্লেখ কৰা হৈছে যিধৰণে পূৰ্বতে দাবী কৰা হৈছিলে আপ তৃণমূল কংগ্ৰেছে 5খনকৈ আসন দাবী কৰিছিলে পিছে আজিৰ এই বৈঠকৰ পিছতে তেখেতসকলে মুকলিমূৰীয়াভাৱে 13টাকৈ উমৈহতীয়া বিৰোধীৰ ঐক্যমঞ্চই ঘোষণা কৰিলে যে তেখেতসকলে যিকোনো পৰ্যায়ত চেক্ৰিফাইচ কৰিবলৈ সাজু এটা হৈছে আমি যেতিয়া একেলগে বহিছোঁ ইয়াত আমাৰ দলৰ স্বাৰ্থখিনি পিছলৈ থৈ আমি দেশৰ স্বাৰ্থক অগ্ৰাধিকাৰ দিছোঁ যেতিয়া মই ৰাজীৱ ভৱনত বহোঁ তেতিয়া মোৰ দলটো এক নম্বৰ থাকে ব্যক্তি আৰু দলৰ স্বাৰ্থৰ ঊৰ্ধত গৈ তেখেতসকলে দাবী কৰিছে যে দেশৰ স্বাৰ্থৰ বাবেই এই আসন তেখেতসকলে এৰি দিবলৈ সাজু আছে অৰ্থাৎ কিছু সময় পূৰ্বলৈ বৈঠক অনুষ্ঠিত হোৱাৰ প্ৰাক মুহূৰ্তলৈকে যি আপ আৰু তৃণমূলে 5খনকৈ আসন দাবী কৰিছিলে দুদিন পূৰ্বলৈ অখিল গগৈ দাবী উত্থাপন কৰিছিলে যোৰহাট লোকসভা সমষ্টি লাগিব ৰাইজৰ দলক সেই বিৰোধীৰ আজিৰ মত বৈঠকৰ পিছতে সলনি হৈছে তেখেতসকলে মন্তব্য কৰিছে যে সুপ্ৰিম চেক্ৰিফাইচ কৰিব ৰাইজৰ দলে সুপ্ৰিম চেক্ৰিফাইচ কৰিব আপ তৃণমূলে দেখিব পোৱা গৈছে এই বৈঠকখনৰ পিছতে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে বিৰোধীৰ ঐক্যমঞ্চৰ তৰফৰ পৰা এটা লোকসভা সমষ্টিত এগৰাকী প্ৰাৰ্থীয়ে প্ৰক্ষেপ হ'ব পূৰ্বৰ যি সিদ্ধান্ত আৰু লক্ষ্য সেই একেই সিদ্ধান্ত আৰু লক্ষ্যত উপনীত হ'বৰ কাৰণে তেখেতসকলে আগবাঢ়িছে আৰু সেইধৰণে এই সৌহাৰ্দ্যমূলক এই আলোচনা আজি সম্পন্ন হোৱা বুলি উল্লেখ কৰিছে কিন্তু এই বৈঠকৰ পিছতে আমাৰ হাতলৈ কেতবোৰ তথ্য আহিছে সেই তথ্য অনুসৰি ক'ব পাৰি আজিৰ যি বৈঠক অনুষ্ঠিত হ'ল সেই বৈঠকতে তেখেতসকলৰ বিশেষভাৱে আঞ্চলিক তিনিটা ৰাজনৈতিক দলৰহে আলোচনা সম্পন্ন হৈছিল বাকী ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহৰ আলোচনাৰ বাবে ঠেলিছে দিল্লীলৈ অৰ্থাৎ তৃণমূল কংগ্ৰেছ আপৰ বিষয়সমূহ আলোচনা হ'ব দিল্লীৰ মজিয়াত মজিয়াতেই আচলতে কেইখন আসন এৰি দিয়া হ'ব সেই বিষয়টো ভাগ বতৰা তাত হ'ব বিশেষভাৱে যদি চোৱা হয় অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ ক্ষেত্ৰত এই আলোচনা চলিল আৰু আলোচনাৰ সময়ছোৱাতে তেখেতসকলক কোৱা হৈছিলে কোনে কোনখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু সেই সমষ্টিৰ সমষ্টিভিত্তিক আচলতে তেখেতসকলৰ ভিত্তি কি সেইসমূহ বিচৰা হৈছিলে আৰু সেই সময়ছোৱাতে যিখিনি ভিতৰুৱা তথ্য লাভ কৰা গৈছে ডিব্ৰুগড় সমষ্টিত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ খেলিব বুলি এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আমি কথা বতৰা পাতিছোঁ এইবোৰত আমি কোনো ধৰণৰ আমাৰ মাজত ভুল বুজাবুজি বিভ্ৰান্তি নাই মানে সৌহাৰ্দ্যমূলক এটা আলোচনা আজি সম্পূৰ্ণ নিশ্চিতভাৱে একেদৰে যোৰহাট লোকসভা সমষ্টিৰ ক্ষেত্ৰত ৰাইজ দলৰ সভাপতি অখিল গগৈক প্ৰক্ষেপ কৰা হৈছিল অখিল গগৈৰ নাম উল্লেখ কৰা হৈছিলে কিন্তু দ্বিধাগ্ৰস্ত অখিল গগৈ আচলতে পূৰ্বতে যি যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচন খেলিম বুলি মন মেলি আছিলে সেই অখিল গগৈ আজি কিন্তু যোৰহাটত নিজেই প্ৰাৰ্থী হ'বলৈ তেখেতসকলে আগবাঢ়িব বিচৰা নাই বিপৰীতে অখিল গগৈৰ স্থানত ৰাইজৰ দলৰ আন এগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰিব বিচাৰিছিলে যিটো আচলতে ডিমত হোৱাও পৰিলক্ষিত হৈছিলে যাৰ কাৰণে পূৰ্বে নিৰ্ধাৰিত কৰি অহাৰ ধৰণে যি আচলতে দাবী আছিলে সেই দাবীত একমত হ'ব পৰা নগ'ল কিন্তু এনে কেতবোৰ তথ্যৰ পৰা এতিয়া অনুমান কৰিব পাৰি নেকি ক'ৰবাত নহয় ক'ৰবাত উজুতি খাব নেকি বিৰোধী ঐক্যমঞ্চই ক'ৰবাত নহয় ক'ৰবাত এতিয়া আউল লাগিব নেকি অংকত এনেও কেতবোৰ কিন্তু এতিয়া প্ৰশ্ন আহিছে একেদৰে আমাৰ হাতলৈ খবৰ আহিছে অজিত ভূঞাৰ দলৰ তৰফৰ পৰাও অজিত ভূঞাক তেখেতক নিজেই প্ৰাৰ্থিত্ব আগবঢ়াবলৈকে কোৱা হৈছিলে কিন্তু অজিত ভূঞাই কোনো কাৰণতে নিজেই প্ৰাৰ্থিত্ব আগ নবঢ়ায় বিপৰীতে দলৰে আন এগৰাকীক সতীৰ্থক প্ৰক্ষেপ কৰাৰ তেখেতলৈ সিদ্ধান্ত লৈছিলে যিটো সিদ্ধান্তৰ ক্ষেত্ৰত বিৰোধী ঐক্যমঞ্চ একগোট হ'ব পৰা নগ'ল একমতত উপনীত হ'ব পৰা নগ'ল যাৰ কাৰণে অজিত ভূঞাৰ দলৰ তৰফৰ পৰাও এই মুহূৰ্তত নিশ্চয়তা অনিশ্চিতলৈ গৈছে আৰু যাৰ ফলস্বৰূপে পৰৱৰ্তী সময়ছোৱাত বৈঠকৰ অন্তত দেখিব পোৱা গ'ল উমৈহতীয়াকৈ প্ৰতিটো ৰাজনৈতিক দলেই 13টাকৈ ৰাজনৈতিক দলেই আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে যে তেখেতসকলে সুপ্ৰিম চেক্ৰিফাইচ কৰিবলৈ সাজু হৈছে কিন্তু প্ৰশ্ন হৈছে এই সুপ্ৰিম চেক্ৰিফাইচ কৰিবলৈ সাজু হোৱাৰ আঁৰত আচলতে লুকাই থাকিব নেকি আন অংক সেয়াও কিন্তু এই মুহূৰ্তত হৈ পৰিছে এক বিচাৰ্য বিষয় হয়তো সময়ক্ষণ গণিব আৰু সময়ৰ লগে লগে হয়তো এই সুপ্ৰিম চেক্ৰিফাইচৰ আঁৰত সোমাই পৰিব নেকি আন এক ৰাজনীতি সেয়াও হয়তো সময়ত লক্ষণীয় হৈ ৰ'ব কিন্তু একেদৰে যদি চোৱা হয় আজিৰ এই বৈঠকখনৰ পিছতে তেখেতসকলে বিৰোধী ঐক্যমঞ্চৰ তৰফৰ পৰা
শাসক পক্ষ হলঠেকত পেলাবলৈ কিছুমান কাৰ্যসূচী হাতত লৈছে। আগন্তুক দিনত কালী পূজাৰ ঠিক আগে পিছে সেই সময়খিনিতে গ্ৰহণ কৰিব মূল্যবৃদ্ধিকে ধৰি ৰাজ্যৰ কেইবাটাও জনতাক চুই যোৱা মূল বিষয়বস্তু আৰু ইছুক লগত লৈ তেখেতসকলে ৰাইজৰ ওচৰলৈ যাব আৰু তাৰ বিৰুদ্ধে সবল প্ৰতিবাদ কৰিব, জনমত সৃষ্টি কৰিব। ভিজন ডকুমেণ্ট বিজেপিয়ে যিখন প্ৰকাশ কৰিছে সেই ভিজন ডকুমেণ্টে জনতাক বিশ্বাসঘাতকতা কৰাৰ কথা উল্লেখ কৰি ৰাইজৰ ওচৰ চাপিব আৰু একেদৰে অনিয়ম অনীতিৰে যি আচলতে দস্তাবেজ গঢ়িছে বিজেপিয়ে সেই বিজেপিৰ বিৰুদ্ধে এখন স্মাৰকপত্ৰ তেখেতসকলে প্ৰস্তুত কৰাৰ দায়িত্ব ইতিমধ্যে গ্ৰহণ কৰিছে। গতিকে এনে কেতবোৰ সিদ্ধান্ত লৈ ইতিমধ্যে আগবাঢ়িছে, সেয়া এক দলীয় বিষয় যদিও বা চোৱা হয় ৰাইজৰ মাজলৈ যোৱাটো এটা বিষয় আৰু আনফালে পাৰ্থিত্বকেন্দ্ৰিক যি মূল বিষয় আছিলে সেই বিষয়ৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকেও কিন্তু দেখিবলৈ পোৱা গৈছে, যদিও বা সংবাদ মাধ্যমৰ সন্মুখত কোৱা হৈছে যে আমি একমত, এটা স্থিতিত আমি উপনীত হৈছোঁ, কিন্তু সেয়া কিমান দূৰ আচলতে এটা স্থিতিত উপনীত হৈছে বা সুদৃঢ় তেখেতসকলে স্থিতি গ্ৰহণ কৰিছে সেয়া হয়তো সময় লক্ষণীয় হৈ ৰ'ব।